মহানগৰীৰ লালুংগাঁৱত সংঘটিত হত্যাকাণ্ডক লৈ অব্যাহত আছে চাঞ্চল্য ভুৱা পৰিচয়েৰে ভাড়াঘৰত আশ্ৰয় লৈছিল ঘাতকে আৰক্ষীৰ তদন্ত পোহৰলৈ আহিছে কেতবোৰ চাঞ্চল্যকৰ তথ্য লালুংগাঁও হত্যাকাণ্ডৰ নতুন পাক হত্যা কৰা পত্নীৰ মৃতদেহ ট্ৰাংকত ভৰাই পলোৱা ঘাতকৰ পৰিচয় উদ্ধাৰ ৰাজবৈশ্য নহয় ঘাতকৰ নাম ৰাজগোস্বামী কেৱল নামেই নহয় ৰাজগোস্বামীয়ে গোপনে ৰাখিছিল ঘৰৰ ঠিকনাও মালিগাঁৱত ঘৰ বুলি কোৱা ৰাজৰ আচল ঘৰ বৰাক উপত্যকাৰ কৰিমগঞ্জ কিম্বা হাইলাকান্দিতহে ট্ৰাংকত মৃতদেহ সুমুৱাই থোৱা কোঠাটোৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰা এখন কুষ্ঠিয়ে পোহৰলৈ আনিছে এই তথ্য জব্দ কৰা কুষ্ঠিখনৰ আধাৰতে আৰক্ষীয়ে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত দহ দিন পূৰ্বে মহানগৰীৰ লালুংগাঁৱৰ দহ নম্বৰ ঘৰত ভাড়াতীয়া হিচাপে পত্নী আৰু পুত্ৰৰ সৈতে আশ্ৰয় লৈছিল ৰাজগোস্বামীয়ে মহিলাক দ্বিতীয় পত্নী বুলি চিনাকি দিছিল ৰাজে পুত্ৰ আছিল প্ৰথমা পত্নীৰ ফালৰ তেজপুৰৰ ফালে কাম কৰিবলৈ গুচি যোৱাৰ অচিলাৰে মাত্ৰ কেইদিনমানৰ কাৰণে ভাড়ালৈ লৈছিল ঘৰটো এসপ্তাহমান হৈছিলে তেখেতলোকে ইয়াতে মানে হেৰি কৰিছিলে ভাড়া লৈছিলে এজন মহিলা পুৰুষ এজন বাচ্ছা এজন আছিলে এতিয়া ভাড়া দিয়াক মানে ভাড়া দি এতিয়া দেখোন তেখেতলোকে মাৰি মেলি গুচি গৈছে গিৰিয়েকো নাই সৰু বাচ্ছা এটা আছিল বাচ্ছাটোও নাই পৰিয়ালৰ তিনি সদস্যৰ হাই কাজিয়াও নাছিল মাহিমা ঘোৱাৰ পিছতো ৰাজৰ পুত্ৰক যথেষ্ট মৰম কৰিছিল মহিলাগৰাকীয়ে মঙলবাৰে গিৰিয়েকক দেখিছিলে গিৰিয়েকে বোলে কৈছে বোলে ঘৈণীয়েকে ক'ৰবাত গুচি গৈছে ঘৈণীয়েকক বিচাৰি যাওঁ বুলি বাচ্ছাটোৰ লগত ওলাই গৈছে এতিয়া যি ওলাই গ'ল এতিয়ালৈকে মানে গিৰিয়েকে অহা নাই কিন্তু তেখেতলোকৰ তাত মোবাইল নম্বৰ আছিলে মোবাইল নম্বৰ দি কণ্টেক্ট কৰিছিলে কিন্তু মোবাইল নম্বৰত কণ্টেক্ট কৰাৰ পিছতো তেখেতে ফোনটো ধৰা নাই নাই এনে পঢ়া কথাটো এখেতলোকে কোৱা মতে এসপ্তাহ আহিছিলে হৈছিলেহে বোলে অহা ভালকৈ থকাই নাই ঘৰখনত থাকিবলৈ লোৱাৰ প্ৰায় এসপ্তাহ পিছত ত্ৰিশ মেৰ বিয়লি দ্বিতীয় পত্নী নিখোজ হোৱা বুলি কৈ ঘৰৰ পৰা পুত্ৰৰ সৈতে ওলাই গৈছিল ৰাজগোস্বামী যেতিয়া আবেলি চোতাল সাজি থাকোঁ তেতিয়া আৰু মানে ওলাই গৈছে আৰু বাপেক পুতেক দুটাই সেনেকুৱা বুলি কৈছে তাৰপিছত এনেকুৱা কৰি যোনদিনাখনে ওলাই যায় সেইদিনাখনে আবেলি সময়ত কৈছে কি আমাৰ তাই নাই ক'ৰবাত দোকানে চোকানে গৈছে নেকি বিচাৰি যাওঁ সেনেকুৱা বুলি ওলাই গৈছে সেই পিছত আৰু নাই অহা ঘূৰি ত্ৰিশ মে দিনাই মহিলাগৰাকীক হত্যা কৰি মৃতদেহ ট্ৰাংকত ভৰাই পুত্ৰৰ সৈতে ৰাজগোস্বামী পলাই যোৱাৰ সন্দেহ প্ৰত্যক্ষদৰ্শীৰ লগতে আৰক্ষীৰ উৎকট গৰমত দুদিনৰ ভিতৰতে দুৰ্গন্ধই আৱৰি ধৰিছিল ঘৰখন দুৰ্গন্ধৰ উৎস বিচাৰি বৃহস্পতিবাৰে বিয়লি ঘৰৰ গৰাকীয়ে ট্ৰাংকৰ ভিতৰত দেখিছিল মহিলাৰ মৃতদেহ তাৰপিছতে হাহাকাৰ লাগিল মহানগৰীৰ লালুংগাঁৱত সংবাদকৰ্মী আৰু আৰক্ষীৰে ভৰি পৰিল লালুংগাঁও ভাগে ভাগে আৰক্ষীৰ ফৰেঞ্চিকে চলালে অনুসন্ধান আনকি স্নিফাৰ ডগেৰেও অভিযান চলালে আৰক্ষীয়ে সেই অভিযানকালতে উদ্ধাৰ হোৱা কুষ্ঠিখনকে সাৰথি কৰি এতিয়া ৰাজগোস্বামী আৰু পুত্ৰক বিচাৰি ধাৰাবাহিক অভিযান চলাইছে আৰক্ষীয়ে বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট